জান্স লাইফষ্টাইলৰ নতুন এটা ভিডিঅলৈ আজি স্বাগতম। ৰাতিপুৱা ফুলত পানী দি আছিলোঁ, চাওকচোন ইমান ধুনীয়া এইটো ভাটৌ চৰাই আহি পেলাই মোৰ ফুলনি পৰি আছেহি। ভাবিলোঁ আপোনালোককো দেখাওঁ বুলি। চাওক না, কিন্তু কি বুজি পাইছে, এইটো দেখিয়ে মৰম লাগিছে। কাৰোবাৰ ঘৰৰ পৰা আহিল যেন পাইছোঁ, নাজানো তাক মাতি আছোঁ, সি কিন্তু মোলৈ ভয় কৰা নাই, সেইকাৰণে আপোনালোকক দেখালোঁ। ফুল আছে যে, এই ফুলৰ ওচৰলৈ আহিছে নে কি, চাওকচোন ইমান ধুনীয়াকৈ আছে। আহ মাইনা, মাইনা চাওকচোন ইমান ধুনীয়া, কি হ'ল, আহ আহ, কাৰোবাৰ ঘৰৰ পৰা সি আহিছে যেন পাইছোঁ, সি কথা বুজি পাইছে কিন্তু চৰাইটোৱে। অ' মাইনা, কি হ'ল, সেইকাৰণে মই আজি ভিডিঅ'টো কৰি থ'লোঁ। ইমান ধুনীয়া লাগিছে চৰাইটো দেখিবলৈ, তো ভাটৌ নহয় কি চৰাই, আপোনালোকে জনাবচোন, বেলেগ ধুনীয়া চৰাইটো দেখিবলৈ। চাওকচোন এইটো